আৰু এয়া নতুন বছৰ পহিলা দিন সাংবাদিকৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰু কৃতজ্ঞতা জনাইছো আপোনালোকৰ বিভিন্ন প্ৰশ্নৰ বা আপোনালোকৰ মনত উদয় হোৱা বিভিন্ন প্ৰশ্নৰ স্বাভাৱিকতে মই উত্তৰ দিম তাৰ আগতে মই কেইটামান পৰিসংা কেইটামান খবৰ কেইটামান নতুন চিন্তা আপোনালোকৰ আগত অৱগত কৰিব খুজিছো আৰু মই এই বক্তব্যখিনি শেষ কৰাৰ পিছত আপোনালোকে যদি কিবা প্ৰশ্ন কিবা ফাৰ্ডাৰ ক্লাৰিফিকেশ্যন আপোনালোকে বিচাৰে নিশ্চয় সেইখিনিও আমি আগবঢ়াম যোৱাবাৰৰ পৰা আমি এটা আৰম্ভ কৰিছিলো যে আমি কি ধৰণে চৰকাৰখন পৰিচালনা কৰোঁ চৰকাৰখনে দুবছৰ আঠ মাহ সময় পাৰ কৰি গ'ল আৰু একত্ৰিছ ডিচেম্বৰ দুহেজাৰ তেইছ চনলৈকে আমি বৰ্তমানলৈকে এশ বাৰখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ আৰু এই কেবিনেট বৈঠকসমূহত পোন্ধৰশ তেৰটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ আৰু এই পোন্ধৰশ তেৰ সিদ্ধান্তৰ আমি তেৰশ সত্তৰটা সিদ্ধান্ত আমি ইতিপূৰ্বে যাক কয় ইমপ্লিমেণ্ট কৰিছোঁ বা আমি ইমপ্লিমেণ্ট কৰিবলৈ সক্ষম হৈছোঁ যদি মই দুহেজাৰ তেইছ চনৰ বিষয়ে ক'ব যাওঁ দুহেজাৰ তেইছ চনত আমি চল্লিশখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলো আৰু দুহেজাৰ তেইছত আমি ফাইভ হাণ্ড্ৰেড ছেভেন্টি এইট আমি কেবিনেটত সিদ্ধান্ত ল'বৰ বাবে আমি সক্ষম হৈছিলো আমি এটা পৰম্পৰা আৰম্ভ কৰিছিলো যে বছৰৰ কেইটামান মাহত অন্ততঃ বিশেষকৈ বানপানী নথকা মাহকেইটাত আমি গুৱাহাটীৰ বাহিৰত কেবিনেট অনুষ্ঠিত কৰাৰ যোৱা বছৰটোৰ আমি চাৰিখন কেবিনেট গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ডিব্ৰুগড় পানেৰী দিল্লীত আমি এখন কেবিনেট অনুষ্ঠিত কৰিবলগীয়া হৈছিল আৰু আনখন হ'ল তিনিচুকীয়াত আৰু এতিয়ালৈকে চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি তেৰখন কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ধেমাজি বঙাইগাঁও হাফলং তেজপুৰ কোকৰাঝাৰ শিলচৰ যোৰহাট ডিব্ৰুগড় পানেৰী তিনিচুকীয়া আৰু নতুন দিল্লী ইয়াৰ এটা খুব ভাল পজিটিভ ৰিজাল্ট এটা আছিলে যে এই গোটেইকেইখন জিলাতে আমি যিসমূহ ডেভেলপমেণ্ট প্ৰজেক্ট আমি এনাউন্স কৰিছিলো এই প্ৰায়বোৰ প্ৰজেক্টে ইতিমধ্যে আমি ক্ৰিয়ান্বিত কৰাৰ কামত আমি আগবাঢ়িবলৈ সক্ষম হৈছিলো দুহেজাৰ একৈশ চনৰ পৰা দুহেজাৰ ডিচেম্বৰ দুহেজাৰ তেইছ অৰ্থাৎ যোৱা তিনি বছৰত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত দুশ একষষ্ঠিখন মিটিং অনুষ্ঠিত হৈছিল আৰু টু হাণ্ড্ৰেড ছিক্সটি ওৱান মিটিঙত কেবিনেট ডিচিশ্যনক বাদ দি এট দ্য লেভেল অফ চিফ মিনিষ্টাৰ আমি তিনি হাজাৰ দুশ ঊনানব্বৈটা আমি সিদ্ধান্ত লৈছিলোঁ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড এইটি নাইন আৰু আমি যদি চাব যাওঁ তেতিয়াহ'লে ই তিয়াল্লিছটা ডিপাৰ্টমেণ্টতে ই জড়িত হৈ আছিল আৰু কেবিনেট মিটিঙত বাদ দিও টু হাণ্ড্ৰেড ছিক্সটি ওৱান আমি পৰ্যালোচনা বৈঠক আমি অনুষ্ঠিত কৰিছিলো দুহেজাৰ তেইছ চনত আমাৰ কেবিনেট মন্ত্ৰীসকল মই মুখ্যমন্ত্ৰী হিচাপে জিলা অসমৰ আঠাইশখন জিলা মই ভ্ৰমণ কৰিছিলো দুহেজাৰ তেইছ চনত আৰু একত্ৰিশ দিন নিশা মই ডিষ্ট্ৰিক্ট হেড কোৱাৰ্টাৰসমূহত কটাইছিলো অৰ্থাৎ বা চাব ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ যি নহওক একত্ৰিশটা দিন মই অসমৰ বিভিন্ন জিলাত মই কটাইছিলো আৰু মোৰ এশ সাত বাৰ মই এই জিলাসমূহত গৈছিলো অৰ্থাৎ আঠাইশখন জিলালৈ মই গৈছিলো হাণ্ড্ৰেড ছেভেন টাইমছ মই গৈছিলো কোনোবা জিলাত এঘাৰ বাৰ কোনোবা জিলাত দহ বাৰ কোনোবা জিলাত চাৰিবাৰ হাণ্ড্ৰেড ছেভেন টাইমছ মোৰ আউটচাইড গুৱাহাটী ভিজিট হৈছিল মই দিল্লী ভিজিটক ইয়াত ৰখা নাই আৰু আঠাইছখন ডিষ্ট্ৰিক্ট মই কভাৰ কৰিব পাৰিছিলো আৰু অভাৰ নাইট ষ্টে আছিলে একত্ৰিশ দিন মোৰ সতীৰ্থ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ এশ দুটা ভিজিট হৈছিল আৰু তেওঁ ছাব্বিছখন জিলাক সামৰি লৈছিলে উৰ্খাও ব্ৰহ্মৰ এশ ছাপন্নটা ভিজিট হৈছিলে তেওঁ ওখন ডিষ্টিক সামৰি লৈছিলে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ ছিয়ান্নব্বৈটা ভিজিট হৈছিলে চৈধ্যখন জিলাক তেখেতে সামৰি লৈছিলে পৰিমল শুক্লবৈদ্যৰ এশ তেৰটা ভিজিত হৈছিলে তেত্ৰিশখন জিলাক তেখেতে সামৰি লৈছিলে কেশৱ মহন্ত ডাঙৰীয়াৰ এশ এঘাৰটা ভিজিত হৈছিলে আৰু পঁচিছখন জিলা তেওঁ ভ্ৰমণ কৰিছিলে ৰনোজ পেগুৱে এশ আঠত্ৰিশটা ভিজিট লৈছিলে আৰু তেওঁ ত্ৰিশখন জিলাক সামৰি ল'ব পাৰিছিলে অশোক সিংঘাল ডাঙৰীয়াৰ ট'টেল ভিজিট আছিলে আৰু তেওঁ ছাব্বিছখন জিলা কভাৰ কৰিছিলে যোগেন মহন ডাঙৰীয়াই এশ পঞ্চল্লিছটা দিন তেওঁ ভিজিট কৰিছিলে আৰু আঠাইশখন জিলা সামৰি লৈছিলে সঞ্জয় কিষাণ জিলা ভ্ৰমণত গৈছিল আৰু ঊনৈশখন জিলা তেওঁ সামৰি লৈছিল অজন্তা নেওগ সাতাশী বাৰ জিলালৈকে গৈছিলে তেওঁ বিশখন জিলা সামৰি লৈছিলে পীযুষ হাজৰিকা দুশ ন বাৰ জিলা ভ্ৰমণলৈকে গৈছিলে আৰু তেওঁ চৌত্ৰিশখন জিলা সামৰি লৈছিলে বিমল বৰা ছিয়াশী বাৰ জিলা ভ্ৰমণত গৈছিলে ছাব্বিছখন পঁচিছখন জিলা সামৰি লৈছিলে নন্দিতা গাৰ্লোচা এশ চাৰিখন চাৰিবাৰ জিলা ভ্ৰমণ কৰিছিলে পঁচিছখন জিলা সামৰি লৈছে জয়ন্ত মল্ল বৰুৱা এশ একচল্লিশ বাৰ তেওঁ ভ্ৰমণ কৰিছিলে তেত্ৰিশখন জিলা সামৰি লৈছিলে মন্ত্ৰী ৰঞ্জিত দাসে দুশ তেৰ বাৰ ভ্ৰমণ কৰিছিলে বিভিন্ন জিলা একত্ৰিশখন জিলা সামৰি লৈছিলে এই গোটেই ডাটাটোৰ উদ্দেশ্যটো এইটোৱে যে আমাৰ কেবিনেট মন্ত্ৰীসকলে চেষ্টা কৰিছিল যাতে তেইছ বৰ্ষত আটাইবোৰ জিলা নহলেও এটলিষ্ট এইট্টি পাৰ্চেণ্ট ডিষ্ট্ৰিক্ট যাতে বছৰত ভ্ৰমণ হয় আৰু সেইকাৰণে আপোনালোকে দেখিব যে পঁচিছৰ তলত কাৰো ডিষ্ট্ৰিক্ট ভ্ৰমণ নাই টুৱেণ্টি ফাইভ প্লাছ প্ৰত্যেকজন মন্ত্ৰীয়ে জিলাসমূহত ভ্ৰমণ কৰিছে কিছুমানৰ ক্ষেত্ৰত অলপ নাম্বাৰটো জিলাত ভ্ৰমণ বেছি দেখুৱাইছে কাৰণ তেওঁলোকৰ নিজৰ গৃহ জিলা সমষ্টিও ইয়াত সন্নিৱিষ্ট হৈ আছে কিন্তু তথাপিতো সকলো মন্ত্ৰীয়ে টুৱেণ্টি ফাইভ প্লাছ আৰু আপ টু থাৰ্টি ফ'ৰলৈকে আমাৰ মন্ত্ৰীসকলে জিলা ভ্ৰমণ কৰিছে যোৱাবাৰ মোৰ যিটো একত্ৰিশ দিন মই বাহিৰত আছিলো বঙাইগাঁৱত মই তিনিদিন কটাইছিলো কাছাৰত মই এদিন ধুবুৰীত এদিন ডিব্ৰুগড়ত ছয় দিন ডিমা হাছাওত এদিন গোলাঘাটত তিনিদিন যোৰহাটত তিনিদিন মাজুলীত এদিন নগাঁৱত পাঁচদিন শোণিতপুৰত দুদিন তিনিচুকীয়াত চাৰিদিন আৰু ওদালগুৰিত এদিন যোৱা বছৰটোত আমি এছ পি আৰু ডি চি কনফাৰেন্সো আমি কৰিবলৈ সক্ষম হৈছিলো বিশেষকৈ আমি যদি চাব যাওঁ যে আমাৰ ডি চি কনফাৰেন্স তিনিখন হৈছিলে মে মাহত তিনিচুকীয়াত সাতাইশ আৰু পাঁচ তাৰিখে গুৱাহাটীত